নমস্কাৰ এতিয়া বাতৰিৰ সৈতে ষ্টুডিঅ'ত মই পাপৰি আৰু প্ৰথমতে এটা ব্ৰেকিং নিউজ প্ৰতিকূল বতৰৰ বাবে শ্ৰীলংকাৰ ক্ৰিকেট দলৰ অনুশীলন বাতিল কৰা হৈছে বৰ্ষাপাৰাত অনুশীলন কৰাৰ কথা আছিল দলটোৱে বৃহস্পতিবাৰে গুৱাহাটীত উপস্থিত হৈছিল ক্ৰিকেট দলটো পাঁচ জানুৱাৰীত বৰ্ষাপাৰাত D20 মেচত ভাৰত হ'ব শ্ৰীলংকা ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ ক্ৰমত পৰ্যবেক্ষিত হৈছে খেলৰ নগৰীলৈ যদিহে চোৱা যায় পাঁচ তাৰিখে অনুষ্ঠিত হ'ব ভাৰত আৰু শ্ৰীলংকাৰ মাজৰ আন্তঃৰাষ্ট্ৰীয় খেল তাৰে পৰৱৰ্তী পৰ্যায়ত সৰু সজাইকে ধৰি মুঠ পাঁচটা গ্ৰাউণ্ডত অনুষ্ঠিত হ'ব খেলো ইণ্ডিয়া ইতিমধ্যে ব্যাপক প্ৰস্তুতি হৈছে আৰু চাৰিওফালে ইতিমধ্যে আৰক্ষীৰ নিৰাপত্তা ব্যৱস্থাখিনি কটকটীয়া কৰি তোলা হৈছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ মহানগৰীৰ ৰেডিচন ব্লু হোটেলৰ সম্পদাৰ হোটেলৰ ইতিমধ্যে যিহেতু শ্ৰীলংকা বাহিনী ইতিমধ্যে আহি তেখেতসকল যোৱাকালি হৈছে আৰু ইতিমধ্যে ভাৰতৰ হৈ এই ক্ৰমে ক্ৰমান্বয়ে এজনৰ পিছত আন এজনকৈ আহিব আৰু ব্যক্তিগত যিহেতু বিমানেৰে আহিব ইতিমধ্যে এজন আহি ভিডিঅ' উপস্থিত হৈছে আৰু ৱাশ্বিংটন সুন্দৰম ইতিমধ্যে ৰেডিচন ব্লুত আহি উপস্থিত হৈছে ইয়াৰ পৰৱৰ্তী পৰ্যায়ত ইতিমধ্যে বিমানবন্দৰত আন এজন খেলুৱৈ আহি থকা বুলি আমি গম পাইছোঁ আৰু ইয়াৰ সমান্তৰালকৈ যিহেতু শ্ৰীলংকাৰ দলটো আজি অনুশীলনলৈ যোৱাৰ কথা আছিলে কিন্তু বতৰৰ বাধা নেওচি ইতিমধ্যে তেখেতসকল যাব পৰা নাই আৰু ইয়াৰ পিছতে যিহেতু ভাৰতৰ দলটো এটাৰ পিছত আন এটাকৈ আহিব কিন্তু সেয়েহে এতিয়ালৈকে কোন সময়ত যাব সেই কথা এতিয়ালৈকে নিশ্চিত হোৱা নাই যদিও আবেলিৰ আগত যোৱাৰ কথা আছিলে কিন্তু বতৰৰ প্ৰতিকূল বতৰৰ প্ৰতি নেওচি ৰাখি ইতিমধ্যে কি হয় সেয়া সময়ত গম পোৱা যাব আৰু ইতিমধ্যে যিহেতু বৰ্ষাবাৰ ষ্টেডিয়ামত প্ৰায় 40,000 দৰ্শক ধৰে আৰু এই 40,000 দৰ্শক ধৰাৰ প্ৰায় 75% টিকট ইতিমধ্যে বিক্ৰী হৈছে আৰু তাৰ সমান্তৰালকৈ যদি চোৱা যায় প্ৰথমখন T20 খেল অনুষ্ঠিত হৈছিলে ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত অনুষ্ঠিত হোৱা T20 খেলখনত ভাৰতে যদিও 8 উইকেটত পৰাস্ত হৈছিলে তাৰ আৰু সেইদিনাই কিন্তু আন এক অস্বাভাৱিক ঘটনা সংঘটিত হৈছিলে যিহেতু অষ্ট্ৰেলিয়াৰ খেলুৱৈ টুইট কৰিছিলে যে খিৰিকী এখন ভাঙিছিলে আৰু নিৰাপত্তাৰ মাজত সেই কথা পোহৰলৈ আহিছিলে কিন্তু পৰৱৰ্তী পৰ্যায়ত এই তিনিজন ঘটনা নহওক বুলি ইতিমধ্যে নিৰাপত্তা ব্যৱস্থাখিনি কটকটীয়া কৰি তোলা হৈছে আৰু ইয়াৰ সমান্তৰালকৈ পৰৱৰ্তী পৰ্যায়ত ৱেষ্ট ইণ্ডিজ আৰু ইণ্ডিয়াৰ মাজত 2018 চনত আন এখন এদিনীয়া ক্ৰিকেট খেল অনুষ্ঠিত হৈছিলে আৰু এদিনীয়া ক্ৰিকেট খেলখনত ইতিমধ্যে ভাৰতে 8 উইকেটত বৃহৎ জয়লাভ কৰিছে আৰু বৃহৎ জয়লাভ কৰাৰ সমান্তৰালভাৱে ইতিমধ্যে চলিত বৰ্ষৰ যিহেতু প্ৰথমখন T20 খেল মহানগৰীৰ গুৱাহাটী বৰ্ষাবাৰ ষ্টেডিয়াম অনুষ্ঠিত হ'ব সেয়েহে সকলো আশা কৰিছে যে এই খেলখনত সকলো ভাৰত দলে জয়লাভ কৰক আৰু প্ৰতিকূল বতৰৰ বাবে অনুশীলন বাতিল কৰা হৈছে যিহেতু আজি মহানগৰীত বতৰ কিছু প্ৰতিকূল যাৰ ফলত বৰ্ষাপাৰাত যি অনুশীলন কৰাৰ কথা আছিল সেই অনুশীলন ইতিমধ্যে বাতিল কৰিছে আৰু পুনৰবাৰ জনাইছোঁ যে বৃহস্পতিবাৰে গুৱাহাটীত উপস্থিত হৈছিল সেই শ্ৰীলংকাৰ দলটো ক্ৰিকেটৰ দলটো আৰু আজি ভাৰতীয় ক্ৰিকেট দলৰ 3গৰাকীকৈ খেলুৱৈ আহি উপস্থিত হৈছে কিন্তু অনুশীলন বাতিল কৰা হৈছে প্ৰতিকূল বতৰৰ বাবে ইতিমধ্যে আমাৰ সাংবাদিক উৎপল হালৈ আমাক সবিশেষ জনাইছে ৰেডিচন ব্লুত যিহেতু খেলুৱৈসকল আছে কিন্তু শেহতীয়া যি খবৰ সেই অনুসৰি অনুশীলন বাতিল কৰা হৈছে আৰু খেলৰ সকলো খবৰ আমি দি যাম কিন্তু এই মুহূৰ্তৰ অতি গুৰুত্বপূৰ্ণ খবৰ গোলাঘাটৰ ঘটনাত বিধায়ক মৃণাল শইকীয়াৰ ঘনিষ্ঠক ইতিমধ্যে আটক কৰা হৈছে ধৃত লোকজনৰ নাম হৈছে ৰোহিণী গগৈ লোকজনৰ ক'লা ৰঙৰ মহিন্দ্ৰা বাহনখনো ইতিমধ্যে জব্দ কৰা হৈছে আৰক্ষীয়ে জব্দ কৰিছে ৰোহিণী গগৈৰ পিষ্টল গোলাঘাটত নিশা দুৰ্বৃত্তৰ ধাৰাসাৰ গুলীচালনাৰ ঘটনা সংঘটিত হয় গাঁও পঞ্চায়তৰ সভানেত্ৰীৰ ঘৰলৈ লক্ষ্য কৰি গুলী গোলাঘাটৰ গণপুখুৰী হাবিয়াল গাঁৱত সংঘটিত হৈছে এই ঘটনা ঢেকিয়াল গাঁও পঞ্চায়তৰ সভানেত্ৰীৰ ঘৰত আক্ৰমণৰ ঘটনা সংঘটিত হৈছে সভানেত্ৰীগৰাকীৰ নাম হৈছে ৰীতা ৰাজখোৱা সেই সময়ত ৰীতা ৰাজখোৱাৰ ঘৰলৈ দেৰগাঁৱৰ এলেংমৰিয়াৰ বিনয় বৰা নামৰ এজন লোকো আহিছিল
লোকজনের মারুতি ভানখনলে লক্ষ্য করে গুলিচালনা করেছিল দুর্বৃত্তই। ন বজাত এই ঘটনা সংঘটিত হয়েছিল, হিন্দি ভাষার কথা কৈছিল। ইতিমধ্যে জানাইছে যে হিন্দি ভাষার কথা কৈছিল যদিও সেয়া যে কোনো অসমীয়া লোকে হিন্দি কৈছিল সেয়া সেই মুহূর্ততে জানিব পৰা গৈছে। পুরা গুলিয়ে আছে আর চুয়রি আছে যে বলেরওয়ালা বাহরাও, বলেরওয়ালা বাহরাও হে বলে মারছে পুরা, মানে বারোটায় মান ফুটাইছে আর পুরা ধাপ ধাপ ঘরেও গুলি আছে, এই সাইডে একদম পুরো চোতালত রয়ে মরে সাইডে গুলি আছে, গুলি পড়েছেহি বান্ডত আহি গুলি পড়েছেহি আর পুরা গুলি আছে, মানে মানে জিয়াই থকারই সমস্যা এনেকা হয়ে গেছে যে বাহিরত দিনত রাতে গুলাবলে সমস্যা হয়ে গেছে, এনেকে হলে মানুষ আর গণতান্ত্রিক দেশ এখন জিয়াই থাকার সমস্যা হয়ে গেছে। মানে মানুষজনের এখন বলেরো গাড়ি আছে, এই বলেরওয়ালা বাহরা মানে তেওঁকে মাতিছে শান্তিপূর্ণভাবে প্রতিবাদী কার্যসূচী আমি পালন করল। হ্যাঁ, তারপরে তালে আমার মহেন্দ্র হাজরিকা আসে, বিপিন চাউদাং আসে, ধুনিয়াকে হয়ে গেল সব হয়ে যাওয়ার পিছতে আমি আহি পেলায় এই মই আহি পেলায় এওঁৰ ঘৰতে অকমান হিসাব নিকাশ কিবা কাম এটা আছিলে, মানে সৰু সুৰাও আহি পেলায় ৰলো প্ৰায় দশ মিনিটমান হৈছে নেকি, ভিতৰলৈ গৈছোঁ বহিছোঁ, মই দেৰগাঁৱৰ পৰা আহিলোঁ, আহি পেলায় যেনেকৈ ভিতৰলৈ গ'লোঁ, গৈ পেলায় বহিছোঁ, মই ভাবিছোঁ ছাইডতে অকণমান ইফালে ল'ৰা কিছুমানে বেডমিণ্টন খেলি আছে, ধাপ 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 ঢেৰ ফুটিছে, ঢেৰ ফুটিছে আৰু আৱাজ হৈছে, তেতিয়া মই ভাবিলোঁ বেডমিণ্টন খেলা ল'ৰাকেইটা ইমান, মই আমাৰ লগতে বহি থকা এজনে কৈছে যে হেৰি কোনোবাই বোম ফুটাইছে, মই বোলো বোম নহয় এইটো গুলি শব্দ। তাৰপিছতে যেতিয়া গাড়ীখনত ধাপ ধুপ আৱাজ শুনিছোঁ তেতিয়া জানিলোঁ এইটো নহয় বোম নহয় গুলি। তাৰপিছত ওলাই অকণমান গ্লাছৰ মাজেদি দেখিলোঁ মানে এইটো গুলি আৱাজ হৈছে। তাৰপিছতে যথেষ্ট সংখ্যক আৰু কিমান গুলি মই আনুমানিকভাৱে ক'ব নোৱাৰিম, পিছত ওলাই আহি যেতিয়া দেখিলোঁ যে দলটো তাৰপিছত আঁতৰি গ'ল। আপুনি এই প্ৰতিবাদটোত মানে নেতৃত্ব লোৱাৰ কাৰণে আপোনাক গুলিয়াবলৈ চেষ্টা কৰা হৈছে আপুনি ভাবিছে? একদম নিশ্চয়কৈ, একদম 100%, কাৰণ এইখিনি আৰু এখন গাড়ী আছিলে, তাৰপিছত স্পেচিয়েলি অকল মোৰ গাড়ীখনতেই গুলিয়ালে। যিটো দুৰ্বৃত্তৰ দলত গুলি আছে তেওঁলোকৰ গাড়ীত আহিছিলে নেকি? গাড়ীত আহিছে, গাড়ীত আহিছে। আৰু ছেকেণ্ড টাইমো আপুনি ধাৰাসাৰ যেতিয়া এটা ফটকা পেকেট যেনেকে একেলগে জ্বলাই দিলে যিটো শব্দ হয় তেনেকে ধাৰাসাৰ গুলিবৰ্ষণ হৈছে আৰু বাহিৰৰ পৰা চিঞৰিছে, মানে এই ওলাই আহ ওলাই আহ, এটা মানে অশ্লীল শব্দ ব্যৱহাৰ কৰিছে, ওলাই আহ বাহাদুৰী দেখাইছ ওলাই আহ, তাৰপিছত লাষ্টত কৈছে বলেৰ বলা বাহাৰাও, মানে অসমীয়া মানুহ হিন্দীত কথা ক'লে যিটো প্ৰকাশ পায় তেওঁৰ ভংগীমা, সেইদৰে বলেৰ বলা বাহাৰাও বাহাৰাও। তো দুজন মই মানুহ যেতিয়া মই গ্লাছেদি চাইছোঁ আগফালে লাইটটো বন্ধ কৰি দিছোঁ, তো দুজন মানুহ মোৰ গেটৰ সন্মুখত আছে, এজন আহি পেলাই মোক গেটৰ ভিতৰত পাইছে আৰু এইখিনি পৰা গুলি পুৰা সম্পূৰ্ণ দেখিছোঁ গুলি ফুটাইছে, তেওঁলোকৰ মুখমণ্ডল পুৰা ঢকা আছে আৰু ক'লা ড্ৰেছ পিন্ধি আহিছে। মহেন্দ্ৰ থাৰ লৈ পেলাই আমাৰ ঘৰত আক্ৰমণ কৰিবলৈ আহিছিলে, এজন এখন থাৰ আৰু সেই বিশেষ ব্যক্তিজনৰ এটা ৰিভলভাৰো জব্দ কৰিছে বুলি আমি অৱগত হৈছোঁ আৰু সেই বিশেষ ব্যক্তিজনৰ নাম ৰোহিণী গগৈ বুলি কোৱা শুনিছোঁ। ৰোহিণী গগৈ বোলাজন সকলো মানুহে জানে, আমাৰ বিধায়কৰ একেবাৰে সোঁফালে সোঁহাতৰ মানুহজন, 24 ঘণ্টা বিধায়কৰ লগতে থাকে বুলি ক'লেও বেয়া নহয়, আৰু বিধায়কেও সেই ঠাইখন লৈ আমাৰ সমষ্টি ফিল্ডত ঘূৰি ফুৰে। আমি ভাবিছোঁ অতি সোনকালে বাকী যিকেইজন মানে দুষ্কৃতিকাৰী আছে আৰু সেইকেইজনো অতি সোনকালে ধৰা পৰিব বুলি আমাৰ আশা। মই ভাবিছোঁ নিৰ্দিষ্টকৈ মোৰ গাড়ীখন লক্ষ্য কৰি পেলাই গুলিয়াৰ মূলতেই হৈছে কাৰ বিৰোধী আন্দোলনৰ কাৰণেই হৈছে, গতিকে ভাবিবলৈতো ইয়াৰ আগতেও যিখিনি ঘটনা খুমটাই সমষ্টিত হৈছে আৰু এতিয়া ইতিমধ্যে গম পাইছোঁ যিজন মানুহ ধৰা পৰিছে তেখেত আমাৰ সমষ্টিৰ MLAৰ একেবাৰে সোঁহাত। আৰু ইফালে হাজত খোপনিকুছিত জ্বলিল খেলো ইণ্ডিয়াৰ বাহন, নিশা দুৰ্বৃত্তই জ্বলাই দিলে বাহনখন, বিলাসী ডিজায়াৰ বাহনখনৰ গৰাকী খোপনিকুছিৰ ইমদাদুল ইছলাম। 10 জানুৱাৰীৰ পৰা গুৱাহাটীত হ'বলগীয়া খেলো ইণ্ডিয়াৰ কাম কাজত নিয়োজিত হৈ আছিল এই বাহনখন। লোকজনে আনদিনাখনৰ দৰে বৃহস্পতিবাৰেও নিশা গুৱাহাটীৰ পৰা আহি তেওঁৰ ওচৰ চুবুৰীয়া খৰ্শেদ আলী নামৰ লোকজনৰ ঘৰৰ গেৰেজত ৰাখিছিল এই বাহনখন, কিন্তু নিশা গেৰেজৰ ভিতৰতে কোনো দুৰ্বৃত্তই বাহনখনত অগ্নিসংযোগ কৰাত জ্বলি চাৰ খাৰ হ'ল বিলাসী বাহনখন।
দুর্বৃত্ত বাহনখনত অগ্নিসংযোগ কৰাৰ পিছতে বাহনখনত সংলগ্ন হৈ থকা ৰিমোট কণ্ট্ৰলৰ শব্দত হাৰ পায় গৃহস্থৰ লগতে স্থানীয় ৰাইজে আহি বাহনখনৰ জুই নিৰ্বাপন কৰে কিন্তু তাৎপৰ্যপূৰ্ণ কথা যে কোনে এই কাণ্ড সংঘটিত কৰিলে এই মুহূৰ্তলৈকে স্পষ্ট হোৱা নাই খেলো ইণ্ডিয়াৰ বাহন এই খেলো ইণ্ডিয়াত ব্যৱহাৰ কৰা কৰি থকা হৈছিল এই বিশেষ বাহনখন আৰু হাজত এই ঘটনা সংঘটিত হৈছে গাড়ী ওলাই অবিৰত চলাওঁ এতিয়া দুটা বজাত আহি কেনে ঘৰত গাড়ীটো থৈ দিলোঁ থাকি চাকি থৈ দিলোঁ আৰু পাঁচটা বজাত মই যাই কেনে গধূলি চব্জি চব্জি আনি কিনে আৰু থাকি থৈ দিছোঁ থৈ দিওঁতে ৰাতি তাৰমানে এই নটা বজাত মোৰ ৰিমটটো কিবা আৱাজ বাজি থাকিল তো গাড়ীটো চিলাই বহুত আটা পাৰি আছে থাকোঁতে মই এটা ল'ৰাক তাৰমানে পঠাই দিলোঁ যাচোন কি হৈছে গাড়ী কি আটা আছে মই দাউৰি দৌৰি আহিলোঁ আহি কিনে চাওক কোনোবাই জুই লগাই দিছে আৰু জুইটো এক ছাইডৰ পৰাই লগাইছে চাকাৰ পৰাই কোনোবাই পেট্ৰল ঢালি দিছে আৰু এতিয়া কোনে মানে কৰিলে এই বস্তুটো আৰু সেই টাইমত লাইনো নাই আৱাজটো হৈছে সেইকাৰণে আন্ধাৰতে দৌৰি দৌৰি আহিলোঁ আহি কিনে চাওক লাইনো নাই গাড়ীটো জ্বলি আছে কিবাকে আমি পানী চাৰি দি কৰিছোঁ কিন্তু গাড়ীটো জ্বলি সম্পূৰ্ণ শেষ বেংগালুরু সায়েন্স কংগ্রেস 2020 প্রধানমন্ত্রী নরেন্দ্র মোদী পুনপটিয়া সম্প্রচার আগবাইছে এন অটোনোমাস আন্ডার ওয়াটার ভেহিকলস দিস আই হোপ উইল বি মেড পসিবল বাই ডিপ ওশন মিশন বিং ফর্মুলেটেড বাই দ্য মিনিস্টার অফ আর্থ সায়েন্স ফ্রেন্ডস উই নো ফ্রম সায়েন্স দ্যাট দ্য পোটেনশিয়াল এনার্জি The silent form of energy can move mountains by its conversion to the kinetic energy of motion. Can we build a science in motion? Imagine the enormous impact of a full translation of our scientific potential into record socio-economic development through relevant technology. Innovation, startups, and industry. Can we have this high pressure steam drive a high speed engine of science and technology to navigate and connect the new India of opportunities? Sathiyo, technology, sarkar aur samanya manvi ke beech ka bridge hai. टेक्नोलॉजी तेज विकास और सही विकास में संतुलन का काम करती है टेक्नोलॉजी का अपना वायरस टेक्नोलॉजी का अपना बायस अपना पक्ष नहीं होता वो निष्पक्ष होता है यही कारण है कि जब ह्यूमन सेंसिटिविटी और मॉडर्न टेक्नोलॉजी का कोऑर्डिनेशन बढ़ता है तो अनप्रेसिडेंटेड रिजल्ट मिलते हैं मुझे पूरा विश्वास है कि नए वर्ष में नए दशक में न्यू इंडिया के नए एटीट्यूड नई अप्रोच को हम मिलकर और सुदृढ़ कर पाएंगे एक बार फिर आप सभी को पूरे वैज्ञानिक समुदाय को और आपके परिवार को नव वर्ष की मंगल कामनाएं बहुत बहुत धन्यवाद ऑनरेबल प्राइम मिनिस्टर आफ्टर लिसनिंग टू योर वर्ड्स ऑफ विजडम एंड विजन बेंगलुरु साइंस পৰা আমি পোনপটীয়া সম্প্ৰচাৰ এই মুহূৰ্তত দেখুৱালোঁ আৰু এই মুহূৰ্তত আন এক ব্ৰেকিং নিউজ আহি পৰিছে ডিব্ৰুগড় মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত বাধ্যতামূলক অসমীয়া ভাষা আদালতৰ সকলো কাম কাজত ব্যৱহাৰ কৰিব লাগিব অসমীয়া ভাষা ডিব্ৰুগড়ৰ মুখ্য ন্যায়িক দণ্ডাধীশ অভিজিৎ বৰুৱাই জাৰি কৰিলে নিৰ্দেশনা এই মুহূৰ্তৰ আন এক গুৰুত্বপূৰ্ণ খবৰ ডিব্ৰুগড় মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত বাধ্যতামূলক অসমীয়া ভাষা আদালতৰ সকলো কাম কাজ এতিয়াৰ পৰা অসমীয়া ভাষাত কৰিব লাগিব ব্যৱহাৰ কৰিব লাগিব অসমীয়া ভাষা ডিব্ৰুগড়ৰ মুখ্য ন্যায়িক দণ্ডাধীশ অভিজিৎ বৰুৱাই জাৰি কৰিছে নিৰ্দেশনা আৰু সকলো কাম কাজত অসমীয়া ভাষা ব্যৱহাৰ কৰিব লাগিব মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত অসমীয়া ভাষা এতিয়া বাধ্যতামূলক মুখ্য ন্যায়িক দণ্ডাধীশে জাৰি কৰিছে এই নিৰ্দেশনা নিৰ্দেশনা আমি জনাইছোঁ মুখ্য ন্যায়িক দণ্ডাধীশে এই নিৰ্দেশনা জাৰি কৰিছে এতিয়াৰ পৰা ডিব্ৰুগড়ৰ আদালতত বাধ্যতামূলক হৈ পৰিল অসমীয়া ভাষা সকলো কাম কাজ আদালতৰ অসমীয়া ভাষাতেই কৰিব লাগিব বুলি ইতিমধ্যে নিৰ্দেশনা জাৰি কৰা হৈছে খবৰ অব্যাহত থাকিব সময় বিৰতি
স্বাগত বিরতির পাশত মাজুলি পর্যটনত কা বিরোধী প্রতিবাদৰ প্রভাব মাজুলীত নাই পর্যটকর ভিড় খালি হয়ে পড়েছে মাজুলীর আলহী গৃহ সমূহ নভেম্বর মাহর প্রায় মাজুলীলে আগমন ঘটে দেশি বিদেশী পর্যটকর সুইজারল্যান্ড ইংল্যান্ড আমেরিকা অস্ট্রেলিয়া জার্মানীকে ধরে বিভিন্ন ঠাই পর্যটকরে ভরি পড়ে মাজুলী পর্যটকর আগমন নোহার বাবে চরম সংকটত পড়েছে পর্যটন উদ্যোগের জড়িত কর্মচারী আর সর সুরা বেপার বাণিজ্য করে জীবন নির্বাহ করা লোকসকলের উপরতো প্রভাব পড়া দেখবলে পাওয়া গেছে অর্থাৎ সংকটত এটা পর্যটন উদ্যোগের জড়িত বিভিন্ন লোক বিভিন্ন ব্যবসায় যেহেতু মাজুলীত কিন্তু মাজুলীত এইবেলে পর্যটকর ভিড় নাই সঞ্জিত অসমৰ এক প্রতিবেদন আগবঢ়াইছো পর্যটকর আকর্ষণের কেন্দ্রবিন্দু হয়েছে মাজুলী যি মাজুলীত নভেম্বর মাস সময়ার লগে পর্যটকর সোঁত বয় সত্রপীঠ মাজুলীলৈ আর যি সময় মাজুলীত এই সময়সাত আসলে পর্যটকর সংখ্যা যথেষ্টখিনি দেখবলে পাওয়া যায় কিন্তু এই বছর দেখবলে পাওয়া গেছে তার ওলোটা প্রতিচ্ছবি কারণ যথেষ্টখিনি হ্রাস পাইছে পর্যটকর সংখ্যা মাজুলীলৈ আগমনের কারণ যি কার প্রতিবাদ সাব্যস্ত হয়েছে রাজ্যজুড়ি আর কার বাবে এতিয়া যথেষ্ট লোকসানের সম্মুখীন হবলগিয়া হয়েছে মাজুলীর পর্যটকর লগত জড়িত যখন ব্যবসায়ী সেই ব্যবসায়ী সকল আর এই মুহূর্তে মই আয়াং অক্কম নামৰ এটা যি টুরিস্ট লজর উপস্থিত আছো আর দেখাইছো সামগ্রিক পরিবেশ লুইতর পাড়ৰ যি নৈসর্গিক পরিবেশের মাজত এই লজটো স্থাপিত হয়েছিল আর দেখাইছো যত প্রতি বছরে আসলে এই সময়সাত পর্যটকর সংখ্যা দেখবলে পাওয়া যায় কিন্তু এই বছর পর্যটকর সংখ্যা তিনিয়ে নগণ্য বলে কোলে আর এনেধরনের খালি হয়ে পড়ছে প্রতিটি লজ মাজুলীর আর যুক্ত এই ব্যবসায়ের জড়িত সকলখিন যথেষ্ট লোকসানের সম্মুখীন হবলগিয়া হয়েছে আর এই সময়সাত বনভোজর দল দেখা যায় মানে যি স্থানত উপস্থিত আছো লুইতর পাড়ত আর লুইতর পাড়ত প্রায় পর্যটকর বনভোজ দলি দলও দেখবলে পাওয়া যায় এইবার সেয়াও দেখবলে পাওয়া নাইকিয়া আর যেহেতু এই লজর সত্তাধিকারী আছে তখন আমি অকাল জানি চেষ্টা করি প্রায় দেখবলে পাওয়া যায় আপনার এই লজটো ভিড় দেখা যায় কিন্তু এই বছর বহুত কম দেখা গেছে প্রায় খালি হয়ে আছে এই বছর আপনার এই ক্যাব আর কার কারণে অল্প মানুষের পর্যটক অহা কম হয়েছে সেবাতে বহু লোকসান হবল আছে আপনার এই বছর হয় যেহেতু কর্মচারীও আছে ইয়াতে হয় সেখানেও অসুবিধা হয়েছে অল্প হয় আর ইয়াতে বনভোজ দল দেখা যায় আপনার এই কাষতে নদীর কাষত এই বছর যথেষ্ট কম হয়েছে বনভোজ তেনেকে খাবলে অহা মানুষ নিশ্চিতভাবে মই আৰু আছে তেওঁলোকৰ জানিবলৈ চেষ্টা কৰিম যিহেতু বাইদেউ কি ক'ব এই পাৰত আপোনাৰ দেখিছে ইমান সুন্দৰ পৰিৱেশ নদীৰ পাৰৰ কিন্তু আন কিবা ইয়াত মানুহে মানুহ দেখা যায় মই আগতে আহোঁতেও খুব মানুহ দেখিছিলোঁ এইবাৰ মই আহি পেলাই চিত্ৰদাক মই আগৰ পৰাই চিনি পাওঁ তেখেতৰ ল'ৰা ছোৱালী আমাৰ স্কুলতে পঢ়ে মই আহি ভাবিছিলোঁ বহুত মানুহ থাকিব এতিয়া মানুহ নাই সেইকাৰণে মই নিজেও আচৰিত হৈছোঁ কি এইটো ইমান ধুনীয়া জেগাত ইমান ধুনীয়া ঠাইত এটা লজ থকাৰ পিছতো এইটো পিক টাইমতে মানুহ নাই কাৰণে অলপ মানে কিবা ভাল লগা নাই আৰু কাৰণটো মাজুলীত এনে টুৰিজমটোৱে মেইন হয় ন সেইটোৱে যদি নচলে সিহঁতৰ পৰিয়াল আছে চলাবৰ কাৰণে এইটো পিক টাইম এতিয়া যদি ইনকামটো নহয় তেনেহ'লে আৰু তেখেতসকলৰ লগত কাম কৰা যথেষ্ট মানুহ আছে মানুহ নাহিলেওতো তেখেতসকলৰ চেলাৰিটো দিবই লাগিব এনেকুৱা কথা কিছুমান আহি পৰে নৱবৰ্ষ আৰু নৱবৰ্ষ যেহেতু প্রতিবাদ সাব্যস্ত হলো তার মাঝে শুভেচ্ছাটা জানাবই লাগবে নিশ্চয় হ্যাপি নিউ ইয়ার থ্যাংক ইউ এনে ধরনের যে স্থানত পর্যটকের সংখ্যার বনভোজ দল দেখবলে পাওয়া যায় কি কব আসলে বনভোজ দলের সংখ্যা একেবারে নাইকে এই লুইটার পাড়া আমি দেখছো এইবার আসলে একটা বহুত সমস্যা আছে বিশেষ কাহ কুকুম্ব আমি ধরছো কিনা আমার এটা যে বন্ধটা মাঝে মাঝে চলি থাকে ইয়ারপরা অহা যাওয়ার ক্ষেত্রে আমার বেশি অসুবিধা হয়েছে যেন আমি অনুভব হয়েছো আর বনভোজ আমি জানুয়ারি মাহ রাজীব ভবনের প্রদেশ কংগ্রেসের সংবাদমেল সংবাদমেলত উপস্থিত আছে প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ রিপুণ বৰা দেবব্রত শইকীয়া পোনপটীয়া সম্প্রচার আগবাম পিপল অফ আসাম রাজীব গান্ধী কেম ফরওয়ার্ড এন্ড টুক অল দ্য ইনিশিয়েটিভ টু কাম টু আ সাম সর্ট অফ আ সেটলমেন্ট উইথ দ্য আসু এন্ড আফটার লং ডিসকাশন দ্যাট আসাম অ্যাকর্ড ওয়াজ সাইন and the result of which today Assam has been normalcy has come down to Assam not only the foreigners issue beside also good institution excellent educational institution like IIT to Central University beside also economic development for providing employment you see Numaligarh refinery gas cracker project for preserving even Assamese culture, the Shankardev Kalakhetra. We provided large number of even grants even to the Satras also. These are the measures, except beside also, as you know, fencing, other even, you see, during our tenure.
compare, if you compare with the KGP and BJP, they were in the power. If you compare, even in the border areas, our performance was much more with compared to what AGP had done, or when the BJP Vadwani was done, and what today they have been doing. Even today, central government, as you know, has already completed 5 years. State government is going to complete even 4 years. Even if you compare, of course, today their stand is quite different. Earlier, to prevent infiltration, today they are inviting. That BJP has made a U-turn. Today, whole fight was to stop infiltration, to identify individuals. And today is just the opposite. Today, the government has done a U-turn. Today, they are inviting, not to speak of what you call stopping, not to identifying those even who came to Assam, and to deport also. Though they were accusing in our time that the Congress, even today I saw Hemanta Biswa Sarma was has been making a statement that all these infiltrators came during Congress time. If we infiltrators came in our time, he himself would be responsible, number one, because he was the minister for Assam Accords. But now he is saying, very interesting, if you go through the statement in Times of India, those people who Congress brought, they want to be rehabilitated by them. That is his statement. His statement is, only those people who brought by the Congress rule, we don't want it. If they are, they came here after 71, every should be deported. Every should be identified. That is the Assam Accord. That is what we want to implement. That is what we want to move in the assembly also on 13. That it should be implemented in letter and spirit, so that anyone came after 24th March 1971 would be identified and deported. We don't want even those who came in during our time. They should be detected, they should be deported. Our case has been very, very, very steep. All along we have been making that nobody who came to Assam or India after 71, March 24, 71, they should be treated as a foreigners, and they should be identified, they should be deported. It is the BJP who has been always making a double standard. Even during Vajpayee time, they talked about providing work permits. Even those days, even during when I was a chief minister, Vajpayee ji was insisting giving work permit. Of course, that time they wanted to give work permit both Hindus and Muslims. Today again they are making a distinction between only those Hindus who will be given citizenship. Today they are making a little difference between those days. Those days they also want to give a work permit. One hand they say the Congress is giving shelter. On one hand they have been all along making accusing that Congress is making appeasement. They are for a vote bank, they are encouraging. On the other hand again, they want to give the U-turn, and today they want to give a citizenship. So our case is, and that's why today Sarbananda has been accused as a great betrayer. Today he has been accused by the same people who voted him, who loved him, who described him as a Rashtraki Nayak, and today Jatiyo Nayak. And today he has been accused as a Jatiya Khotru. Today, why? All the time he is making all sorts of what you call emotional speech. Why I should be blamed? Why I should be left out? Why? Because of his betrayal,
the way he betrayed the people. You see, as a result of which today he has become the number one enemy of the people of Assam. That means they are dictator. They don't want to listen to the voice of the people. আৰু ইফালে বিধায়ক পদ্ম হাজৰিকাৰ উদ্যোগত চতিয়াত অসমীয়াৰ অৰ্থনৈতিক বিপ্লৱ। বিধায়ক পদ্ম হাজৰিকাৰ প্ৰচেষ্টাত চতিয়া সমষ্টিৰ অসমীয়া ৰাইজক স্বাৱলম্বী কৰাৰ উদ্দেশ্যে জন্ম লাভ কৰা ভৰলী পৰিয়া কন্যাকা বহুমুখী পামৰ কৰ্মশালা পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছো। নীলোৎপল আছে আমাৰ সৈতে। নীলোৎপল, আপোনাৰ সৈতে সংযুক্ত হৈছো। নিশ্চয় নিশ্চয় পাপৰি, চতিয়াত আৰম্ভ হৈছে বৰ্তমান বিধায়ক পদ্ম হাজৰিকাৰ উদ্যোগত অৰ্থনৈতিক বিপ্লৱ আৰু প্ৰায় 10,000 অসমীয়া যুৱক যুৱতী স্বাৱলম্বী হৈছে এই কন্যাকা যি ভৰলীপৰা কন্যাকা কৃষি পামৰ জৰিয়তে। আৰু আজি 400 আত্মসহায়ক গোটে আহি পেলাই অংশগ্ৰহণ কৰিছেহি। আৰু এটা কথা ক'ব লাগিব যে 2015 চনতে পদ্ম হাজৰিকাৰ উদ্যোগত যি নৈপৰীয়া যি যি কৃষিভূমিত তেওঁলোকে খেতি কৰিবলৈ লৈছিলে, যাৰ পৰিপ্ৰেক্ষিতত বৰ্তমান দেখিবলৈ পোৱা গৈছে 10,000 গামোচা উৎপাদন কৰিবলৈ সক্ষম হৈছে আৰু 7,600 লিটাৰ তেল মিঠাতেল উৎপাদন কৰিবলৈ সক্ষম হৈছে। যথেষ্ট ভাল এটা খবৰ অসমীয়াৰ বাবে আৰু যি অসমীয়াক স্বাৱলম্বী কৰাৰ যি প্ৰচেষ্টা তাৰ বাবে নিশ্চয়কৈ প্ৰশংসাৰ পাত্ৰ বিধায়ক পদ্ম হাজৰিকা ডাঙৰীয়া। মোৰ লগত আছে, মই আপোনাৰ মাজত ব্যস্ত কৰিম। 400 আত্মসহায়ক গোটাই অংশগ্ৰহণ কৰিছেহি। 10,000 অসমীয়া যুৱক যুৱতী স্বাৱলম্বী হৈছে, আৰ্থিক স্বাৱলম্বীতাৰ দিশ তেওঁলোকে পাইছে আৰু এক যি অৰ্থনৈতিক বিপ্লৱ চতিয়াৰ পৰা আৰম্ভ হৈছে আপোনাৰ উদ্যোগত, কি ক'ব? চতিয়াৰ পৰা আমি অৰ্থনৈতিক বিপ্লৱৰ যাত্ৰা আমি আৰম্ভ কৰিছোঁ। আমাৰ লক্ষ্য হৈছে যে বহিৰাজ্যৰ পৰা বহু খাদ্য সামগ্ৰী, বিশেষকৈ মাছ মাংস গাখীৰ আমি ইয়াত উৎপাদন কৰিব পৰা যথেষ্ট সম্ভাৱনা আছে। কিন্তু উৎপাদন কৰিবৰ কাৰণে আমি যেনেধৰণে সংগঠিত হ'ব লাগে, আমি যেনেকৈ চৰকাৰীভাৱে আমাৰ যুৱক যুৱতীসকলক সহায় সহযোগ আগবঢ়াব লাগে, এই ক্ষেত্ৰত কিছু লেপছ আমাৰ আছে। গতিকে এই সকলো চৰকাৰ আৰু যুৱক যুৱতীসকলৰ মাজৰ যিটো গেপ আছে সেইটো নোহোৱা কৰি পেলাই আমি তেওঁলোকক উৎসাহিত কৰিবৰ কাৰণে আৰু সংগঠিত ৰূপত অৰ্থনৈতিক বিপ্লৱ আগুৱাই লৈ যাবৰ কাৰণে আমাৰ মাটি আমি সংৰক্ষণ কৰি সেই মাটিত আমি কৃষিকৰ্ম কৰি পেলাই ফাৰ্ম কৰি পেলাই যাতে আমি উৎপাদন কৰিব পাৰোঁ, তাৰ কাৰণে আজি 400 যুৱক যুৱতীক ইয়াত আমি প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰিছোঁ আৰু উন্নত জাতৰ গৰু গাহৰি ছাগলী হাঁহ কুকুৰা অনাৰ আমি ক্ষেত্ৰত কিছু আগবাঢ়িছোঁৱেই। আমি আশা কৰিছোঁ যে জানুৱাৰী মাহৰ ভিতৰত আমি প্ৰায় ইয়ালৈ 20 কোটি ওপৰ টকাৰ আমি তেনেকৈ অনাৰ ব্যৱস্থা কৰিম। আপোনালোকে এইবাৰ বিহুত এইবাৰ দৈ আৰু গুড় আপোনালোকে ইয়াৰ পৰা উৎপাদন কৰা ক্ষেত্ৰত যিহেতু ভোগালী বিহু আহি আছে, এইবাৰ ভোগালী বিহুত আমি মাংস মাছ দৈ গুড় আমি চিৰা কোমল চাউল এইখিনি আমাৰ ফালৰ পৰা যে জামুগুৰি অঞ্চলত সমষ্টিবাসীক আমি যোগান ধৰিবৰ কাৰণে আৰু খাটি সৰিয়হৰ তেল যোগান ধৰা আমি এইবাৰ পৰিকল্পনা কৰিছোঁ। এইবাৰ মাঘৰ বিহুত দেখিব আমাৰ ল'ৰাই নিজে খাচী কাটিব, খাচী মাংস মাছ এইবাৰ নিজে আমাৰ ল'ৰাই কাটি পেলাই বা গোটাকে বিক্ৰী কৰিব, পুখুৰীত মৰা মাছ বিলত মৰা মাছ। হয় নীলোৎপল, এই মুহূৰ্তত আমি আপোনাক ধন্যবাদ জনাইছোঁ নীলোৎপল। আৰু আমি দেখুৱালোঁ এই মুহূৰ্তত যি অনুষ্ঠানটা চলি আছে তাৰে, আৰু ইয়াৰে সৈতে এতিয়া বাতৰি পৰা বিদায় লৈছোঁ। নমস্কাৰ।